অনন্য প্ৰেম। কথা পুনম নাথ, আবৃত্তি আচুৰ্য বৰপাত্ৰ আৰু পুনম নাথ। মই কন্দুৱাইছো, তুমি কান্দিলা, দৰ্শকে কান্দিলে, হঁহাই হাঁহিলে, ময়ো কন্দুৱাইছো, তুমিও কান্দিলা, দৰ্শকে কান্দিলে, হঁহাই হাঁহিলে। থাকি গল মাথো ঘৃণা, খং, অভিমান, চকুপানী আৰু আৰু ক'বলগীয়া বহুতো কথা। এই যে ঘৃণাৰ পিছতো হাঁহি এটা মাৰি তুমি মোক সোধা আৰু মই তোমাক। কেনে আছা, ভালে আছাতো? অঁ আছো ভালে, তোমাৰ? আছো, দেখিবলৈ আগৰ দৰে ধুনীয়া হৈ আছানে? দেট কি যে কোৱা, আজিকালি চব আগৰ দৰে আছেনে? এৰা, সূৰ্য উদয়ৰ লগতে আৰম্ভ হৈছোন দিন আৰু অস্তোদয়ৰ পিছতে ৰাতি। আৰু তোমাৰ? মোৰনো কি আৰু, একে। আচ্ছা, কলা ৰংটো তোমাৰ এতিয়াও প্ৰিয়নে? তোমাৰ এতিয়াও মনত আছে? আছে, এতিয়াও মই আহোনে তোমাৰ সপোনত? টোপনি আহিলেহে সপোন দেখিব পাৰি। আচ্ছা বাদ দিয়া, এতিয়া ক'ত আছা সেইটো কোৱা। হোষ্টেলতে। মাজৰাতি ছাদত গৈ এতিয়াও তৰা চোৱা? চাওঁ, কিন্তু তৰাবোৰচোন আজিকালি আগৰ দৰে উজ্জ্বল নহয়ো। কিয়, কি হ'লনো? বস্তুবোৰ হেনো ওচৰত থাকিলে উজ্জ্বল হৈ থাকে আৰু দূৰৈত গ'লে ধূসৰ হৈ পৰে, চাগে সেইবাবে। বাৰু বাদ দিয়া, মই শুনাচোন। কোৱা। যোৱা ৰবিবাৰে তুমি চামাৰি ফালে আহিছিলা নেকি, দেখা যেন পালো? নাই যোৱা, সেইদিনা মোৰ গা বেয়া আছিলে, কাকাক যে দেখা নহয় তুমি। কিয়, কি হ'লনো, ডক্টৰ তাত গলা? এই যে কেতিয়াবা অচিনাকিজনকো মই বুলি ভাবি নেদেখা হোৱালৈ বাট চাই ৰোৱা। এই যে অসুখ বুলি ক'লে উচপিচাই উঠো আমি ইজনে সিজনে, ক'ৰবাতচোন বুকুখন আজিও চিৰিংকৈ উঠেও। নিশাৰ বাগিচা মোৰো যেন দলিচা, দুচকুত সন্ধিয়া দিয়েহি দেখা। তোমাৰ এতিয়াও মনত আছে, আৰু এবাৰ গোৱা না। ধূলি মই অজুহাত তুমি এই পাৰি যাত, কিয়নো টোপনিৰ আচলে ধকা। তাৰপিছত কিনো ৰাগি লাগি বতাহ জাকো আজি, ইমূৰ সিমূৰ বাগৰি ফুৰে। ইচ, জোন নুবুজ মোৰে বেথা। বহুত দিনৰ মূৰত শুনিলো ঐ গীতটি, তোমাৰ এতিয়াও মনত আছে? যেতিয়া অকলশৰীয়াকৈ থাকি তোমাৰ মুখখনলৈ মনত পৰে, কেতিয়াবা দুখ মোকালেতো, নাইবা বৰষুণৰ দিনত। আৰু আৰু কি আৰু, তুমি গোৱা বেবেৰিমান গানবোৰ আজিও গুণগুণাই ভাল পাওঁ। সেইবোৰেইতো প্ৰেম। মাথো তুমি তোমাক ভাল পোৱা আৰু তুমি তোমাক। আজিও কুমেৰুত তুমি আৰু সুমেৰুত মই, মোৰ শুনিত ৰন্ধ্ৰে ৰন্ধে তুমি আৰু তোমাৰ মন মগজুত আজিও মই, বাহক দিশুব ৰেখা হৃদয়। আমি আজিও এটা গোলাপবৃত্তত সোমাই আছো, একো নাথাকিলেও যেন সকলো চোন আছে এইখন পৃথিৱীত। এৰাও, এয়া তোমাৰ মোৰ পৃথিৱী, সদৃশ্য পৃথিৱী, আমাৰ আমাৰ মৰমৰ পৃথিৱী, অদৃশ্য পৃথিৱী। এৰা, সেয়া পোৱাই নেপায় আৰু নোপোৱাই পায়, এয়া অন্য প্ৰেম।